राइजर मजदूरी मेन्टेली आम पाँच मैं तक आम जी पेपर निज़ी आम जाए खूब मैंने हेरी कर सम्मान कर माजे माजे किसान डावर प्रजेक्ट सम्मानो करें और आम तेरह मानुक मैंने डावर जीवन विशिष्ट नेता तक माति आम सम्मान करूँ जो आम इन स्थान दी करें और रिसेंटलि रक्षाबंधन प्रजेक्ट हो गए तो आम हिमंत विश्व शर्मा सर तक गयो रक्षाबंधन करूँ आश्वासन दी से मैंने ये काम आगे जाए लगे खूब भल कर जॉन कर प्रशंसा मैं आज आम भल लगे आम यूको कारण गवर्नमेंट कोई पैसा ना आम निजर पैसा सबे जुटाई लो गुटाई पे पैसा पानी आम यहाँ कार्यसूची चलो कमार्सियल गाड़ी शोरूम है जैसे आम निमंत्रण कर कारण तो ये उद्देश्य जो आम कर्मचारी है दिन राति काम थके टाइम ना मैं ब्लाड मजद हेल्थ चेकअप कर कर्मचारी ना ऊर बच्चों कि मानू आज ऊर गाँव सब आज लखरा तुम घर शुक्र पुरोहिता से गाँव आज सब मानू आज कारण तुम लोग तुम्हारा इन दूर जा समय ना मानुखिन समय ना आज कारो समय ना तो आम हस्पिटल सीकार प्रफिल लय जेगा जगह ही मानुक निजे चेकअप कर आज आम इतना हेल्थ चेकअप जो करें देखा पाँच बहुत मानुर प्रेसार बेसि बहुत बेसि और शुगारो आसमें मैं केोखा लाइक नक मैं प्रेसार नुजुखे तो गमे नपा जो इन बेसि गार प्रेसार आज तो मैं देखी प्रेसार 200 पार हो मैं एक्सुअलि बेहतर
তাতে আমি মেডিসিন দিছোঁ আহিব কৈছোঁ হস্পিটেললৈ আমি অলপ চাই দিম তোমাকে আমি চাই দিম বেমাৰটো তো বস্তুটো কি হৈছে মানুহৰ মানে আমি যোনটো কেম্প কৰোঁ সেইটো এটা এৱাৰনেছ কেম্প কৰোঁ মানুহে যাতে গম পাওক মানে চিন্তা কৰোঁ গম পাওক যে শৰীৰত বহুত বেমাৰ থাকে তেওঁলোকে যদি গম পাইছে বেমাৰ আছে বুলি তো আমি সেইটো চিকিৎসাৰ কাৰণে আমি আহ্বান জনাইছোঁ আহক তাৰোপৰি ব্লাড ডিজৰ্ট আমি কিয় কৰোঁ ব্লাড দিব দিলে মানে কি হয় শৰীৰক মানে ভাল ব্লাড দিলে তো ব্লাড দিব তোমাৰ ব্লাড যে নাইকিয়া হৈ যায় শৰীৰক অলপ ব্লাড কিন্তু নতুন ব্লাড ফৰ্ম হয় মানে আমি মানুহক সেইটো বোলে ব্লাড দিলে ভালে একচুৱেলি আৰু আজি ইয়াত আমাৰ যদি 10 মান মানুহে ব্লাড দিছে আৰু দিব আমাৰ আৰু এঘণ্টা সময় আছে আৰু হেল্থ কেম্পত আমাৰ ইয়াত 100 মানুহ পাৰ চেক আপ হৈছে সেই বহুতো আমি মেডিচিন ফ্ৰীত দি আছোঁ আমি চাই আছোঁ ডক্টৰে চাই আছে আৰু 3 জন ডক্টৰ আহিছে আমাৰ তেওঁলোকে চাই আছে বহুতখিনি কৰি আছোঁ কোন কোন বিভাগৰ আজি ইয়াত চিকিৎসক উপস্থিত আছে বা কিমানমান লোক আজি স্বাস্থ্যসেৱা পোৱা হ'ব আজি আমাৰ মেডিচিন বিভাগৰ আহিছে কাহিনী বিভাগৰ আহিছে আৰু তোমাৰ চাৰ্জাৰী বিভাগৰো আহিছে আৰু তাৰোপৰি আমি ইয়াত মেডিচিনৰ বেছিকৈ পেচেণ্ট আমি দেখা পাওঁ কিন্তু সৰু সুৰাবিলাক মেডিচিনৰ লগত জড়িত হৈ আছে আৰু এতিয়ালৈকে আমাৰ 120 ক্ৰছ হৈছে আৰু আৰু আমাৰ এঘণ্টা এঘণ্টা সময় আছে আমি আৰু 150 ক্ৰছ এক্সপেক্ট কৰি আছোঁ আমাৰ আহি আছে ইয়াত জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ।